জাতিতকৈ মাছ ডাঙৰ নহয়। উজনি অসমত মৎস্য জাহাজ ঘোষণা কৰিছে নগাঁৱৰ মীন পালক সন্থাই। উজনি অসমলৈ মাছৰ ৰপ্তানি বন্ধ কৰাৰ হুংকাৰ প্ৰদান কৰিছে। মীন পালক সন্থাই দাবী জনাইছে যে উজনি অসমৰ মানুহে কেনেদৰে মাছ খায় আমি চাম, আমি চাই থাকিম কিমান টকাত মাছ কিনি খায় উজনিৰ অসমীয়া ৰাইজে। নগাঁও মীন পালক সন্থাৰ এই ধৰণৰ প্ৰতিক্ৰিয়া মৎস্য জাহাজ ঘোষণা কৰি তেওঁলোকে আজি এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে আমি চাই থাকিম উজনি অসমৰ মানুহে কিমান টকাত মাছ ক্ৰয় কৰি খাব পাৰে। এতিয়া 10-20 টকাৰ মাছ এতিয়া 500 টকাত কিনি খাব লাগিব বুলি চেলেঞ্জ কৰিছে মীন পালক সন্থাই উজনি অসমৰ ৰাইজক বা দল সংগঠনক। আৰু তাৰ লগে লগে আজি চৰ্চিত হৈছে এয়াই বিষয় যে জাতিতকৈ মাছ ডাঙৰ নহয়, অৰ্থাৎ এইসমূহ অসমৰ জাতীয় দল সংগঠনৰ হুংকাৰ যে খিলঞ্জীয়া প্ৰভুত্ব ৰক্ষাৰ আন্দোলন চলিয়েই থাকিব, মাছ জাতিতকৈ ডাঙৰ নহয় বা জাতিতকৈ মাছ ডাঙৰ নহয়, এই হুংকাৰে আজি পুনৰ প্ৰদান কৰিছে খিলঞ্জীয়া অসমৰ জাতীয় জনগোষ্ঠীয় দল সংগঠনসমূহে। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ। আৰু ডিজিটেল লাইভত লৈ আহিছোঁ বৰ্তমান অসমৰ আটাইতকৈ ডাঙৰ বিষয় যে মৎস্য জাহাজ, লাভ জাহাজ নহয়, ফ্লাট জাহাজ নহয়, এইবাৰ মৎস্য জাহাজ। অসমত লাভ জাহাজ চলি আছে, গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানক লৈ ফ্লাট জাহাজৰ প্ৰসংগ সন্মুখলৈ আহিছিল আৰু এইবাৰ মৎস্য জাহাজৰ প্ৰসংগ তোলপাৰ লগাইছে উজনি অসম, মধ্য অসম, উজনি অসম তোলপাৰ লগাইছে মৎস্য জাহাজে। বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে ছ'চিয়েল মিডিয়াত, বিভিন্নজনে প্ৰশ্নৰে থকা সৰকা কৰিছে যে ক'ত অধিকাৰ পালে এনেদৰে মীন পালন সন্থা খুলি অৰ্থনৈতিক অৱৰোধ কৰাৰ সিদ্ধান্ত কোনে ল'ব দিলে বা ক'ত সাহস পালে। এইসকল লোকে এনেধৰণৰ প্ৰশ্নৰেও বিভিন্নজনে থকা সৰকা কৰিছে ছ'চিয়েল মিডিয়াত। আৰু ইয়াৰ লগে লগে এতিয়া মৎস্য পালন, থলুৱা মৎস্য পালনৰ এক জাগৰণৰ সূত্ৰপাত হ'ব বুলি ইতিমধ্যে বিভিন্ন জল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এটা নতুন জাগৰণৰ সৃষ্টি হ'ব, অসমীয়া থলুৱা যুৱকে এতিয়া মৎস্য পালন কৰিব লাগিব, এই ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনে। বিশেষকৈ শেহতীয়াকৈ ঢিং কাণ্ডক লৈ অসমত এনেকুৱা এটা পৰিস্থিতি পাইছেগৈ, প্ৰথমে শিৱসাগৰ কাণ্ড আছিল, অসমীয়া আন্তঃৰাষ্ট্ৰীয় অসমীয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা বক্সাৰৰ ওপৰত বহিৰা হাত দিয়াক লৈ দল সংগঠন জাঙুৰ খাই উঠিল, দল সংগঠন জাঙুৰ খাই উঠি সমগ্ৰ শিৱসাগৰ কঁপাই তুলিলে আৰু অৱশেষত মাৰোৱাৰী সমাজে ক্ষমা খুজিবলৈ বাধ্য হ'ল। অসমীয়া যুৱতীৰ গাত হাত দিয়া কাৰ্যৰ ক্ষমা খুজিবলৈ বাধ্য হ'ল আৰু তাৰপিছতে সংঘটিত হ'ল ঢিং কাণ্ড, যি ঢিং কাণ্ড সংঘটিত কৰিছে সন্দেহজনক নাগৰিকে, সন্দেহজনক তিনি পাখণ্ড, তিনি নৰপিক আছে আৰু তাৰপিছত শৃংখল চলিহা বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাই ঢিং কাণ্ডৰ ঘটনাস্থলীত উপস্থিত হৈছিল, পৰিস্থিতিৰ বুজ লৈছিল আৰু সেই ঢিং কাণ্ডৰ ঘটনাস্থলীত উপস্থিত হৈ শৃংখল চলিহাই হুংকাৰ দিছিল যে উজনি অসমৰ পৰা মিয়া যাব লাগিব। তাৰপিছত গৰজি উঠিল অসমৰ দল সংগঠন, উজনি অসমৰ 30টাতকৈও অধিক জাতীয় দল সংগঠন গৰজি উঠিল আৰু 7 দিনৰ সময়সীমা বান্ধি দিলে মিয়াই উজনি অসম এৰিব লাগিব 7 দিনৰ ভিতৰত, কাৰণ এয়া প্ৰশ্ন হৈছে জাতি ৰক্ষাৰ প্ৰশ্ন, এয়া অসমীয়া ভাষা ৰক্ষাৰ প্ৰশ্ন, অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ প্ৰশ্ন, অসমীয়াৰ প্ৰভুত্ব ৰক্ষাৰ প্ৰশ্ন জড়িত হৈ আছে আৰু তাৰ বাবে এইসকল সন্দেহজনক নাগৰিকে বিভিন্ন ধৰণৰ অপৰাধ কৰ্মত লিপ্ত হৈছে অসমত থাকি, অসমৰ বায়ু পানী খাই অসমত থাকি অসমীয়া খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ চলাইছে। গতিকে এই আক্ৰমণ আৰু সহ্য কৰা নহ'ব আৰু সেয়েহে দল সংগঠনসমূহৰ নেতাই 7 দিনৰ সময়সীমা বান্ধি দিয়ে উজনি অসম এৰিবলৈ আৰু তাৰেই প্ৰতিশোধকল্পে বা তাৰেই ঘটনাৰ প্ৰতিক্ৰিয়া স্বৰূপে মধ্য অসম অৰ্থাৎ নগাঁৱৰ পৰা মীন পালক সন্থাৰ কঠোৰ সিদ্ধান্ত যে উজনি অসমলৈ মাছৰ ৰপ্তানি বন্ধ কৰি দিয়া হ'ব। আজি আমাৰ সাংবাদিকে গ্ৰাউণ্ড ৰিপৰ্ট সংগ্ৰহ কৰিছে উজনি অসমৰ কেইবাখনো মাছৰ বজাৰৰ পৰা, আমাৰ কেইবাগৰাকীও সাংবাদিকে গ্ৰাউণ্ড ৰিপৰ্ট সংগ্ৰহ কৰিছে আৰু সেই গ্ৰাউণ্ড ৰিপৰ্ট সংগ্ৰহ কৰাৰ সময়ছোৱাত বিভিন্ন দল সংগঠনৰ নেতাই তথা থলুৱা ব্যৱসায়ীয়ে, অসমৰ খিলঞ্জীয়া যুৱকে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। প্ৰয়োজনত অসমীয়া যুৱক নামি পৰিব, খাল বিল ফিছাৰী খান্দি, খাল পুখুৰী খান্দি মাছ জীয়াব, বৰং অসমীয়া যুৱকে বিজ্ঞানসন্মতভাৱে, স্বাস্থ্যসন্মতভাৱে মীন পালন কৰিব পৰা ক্ষমতা আছে আৰু এনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আমাৰ সাংবাদিকৰ সন্মুখত বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আছুৰ সভাপতি উৎপল শৰ্মায়ো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই বিষয়টোত। লগতে আজি সদনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও সৰব হৈ পৰিল অৰ্থনৈতিক যি অৱৰোধ, মৎস্য যি জেহাদৰ কথা ঘোষণা কৰিলে মীন পালক সন্থাই, সেই
সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি প্ৰথমে বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া আগবঢ়াই ল'ব বিচাৰিছো মৎস্য জাহাজ সন্দৰ্ভত। এতিয়া নগাঁৱৰ মীনপালক সন্থাই কৈ থকা পৰিলক্ষিত হৈছে যে মাছৰ ব্যৱসায়টো তেওঁলোকৰ হাতত আছে, সেইবুলি কৈ তেওঁলোকে স্পষ্টভাৱে কৈছে যে বংগমূলীয় মুছলমান মানুহৰ হাতত আছে মাছৰ গোটেই ব্যৱসায়টো, আৰু তেওঁলোকে ইচ্ছা কৰিলে অসমত মাছৰ আমদানি ৰপ্তানি বন্ধ কৰি দিব পাৰোঁ বুলি কৈছে, হুংকাৰ দিছে। আৰু এই সাম্প্ৰদায়িক শব্দটো তেওঁলোকৰ মুখৰ পৰাই আহিছে যে এটা বিশেষ সম্প্ৰদায়ৰ হাতত মাছৰ ব্যৱসায়টো আছে বুলি। অসমৰ শেহতীয়া পৰিস্থিতিত সদৌ অসম ছাত্ৰ সন্থা আমি উদ্বিগ্ন হৈ আছোঁ, বিশেষকৈ এটা যেন চেপা সাম্প্ৰদায়িক উত্তেজনা সকলোতে বিৰাজ কৰিছে, মানুহৰ তেনেকুৱা এটা অনুভৱ হ'বলৈ আৰম্ভ কৰিছে যিটো অত্যন্ত দুৰ্ভাগ্যজনক। অসমখনক বেলেগ বেলেগ নাম কৈ বেলেগ বেলেগ খণ্ড কৰি ভাগ কৰাৰ এটা প্ৰৱণতা যেন গা কৰি উঠিছে, সেই কথাটোৱে মানুহক চিন্তিত কৰিছে। আমাক কোনো হুংকাৰৰ প্ৰয়োজন নাই, আমি খিলঞ্জীয়া অসমীয়া। আৰু এই যে নগাঁৱৰ যিটো মাছৰ প্ৰসংগ আমি ভিডিঅ'টো দেখা পাইছোঁ নিউজত, তেওঁ যিটো কথা কৈছে একদম ভুল কথা কৈছে। আমি অসমীয়াও বহি নাথাকোঁ, আমাৰ আজিকালি গোটেই সমগ্ৰ অসমতে অসমীয়া ল'ৰাই মাছৰ ব্যৱসায় কৰি গোটেই সমগ্ৰ অসমত চলাই আছে। আৰু অসমীয়া মানুহে সাৰ নিদিয়া লোকেল থলুৱা মাছহে খাব বিচাৰে, আৰু যদি তেওঁলোকে মৎস্য অসমত দিবলৈ টান পাইছে বা নিদিয়ে, তেতিয়াহ'লে আমিও তেওঁক প্ৰত্যাহ্বান জনাইছোঁ তেওঁলোকৰ নিচিনা মানুহক, যে আমি নিজেই অসমীয়া ল'ৰা হিচাপে আমি গোটেই অসমত মৎস্যটো আমাৰ উৎপাদন কৰি আমি গোটেই অসমত বিক্ৰী কৰিব পাৰিম। আচলতে শেহতীয়াকৈ আমি এটা বাৰ্তা লাভ কৰিছোঁ যে নগাঁৱত আচলতে যিসকল মৎস্য পালক আছে তেওঁলোকে এটা বাৰ্তা প্ৰেৰণ কৰিছে যে তেওঁলোকে উজনি অসমলৈ মাছ পঠোৱাটো বন্ধ কৰিব। আৰু তেওঁলোকে ভাবিছে যে তেওঁলোকে যদি উজনি অসমলৈ মাছ নপঠায় তেতিয়াহ'লে হয়তো উজনি অসমৰ মানুহবিলাকৰ মাছ খাবলৈ নেপাব, তেনেকুৱা ধৰণৰ ভ্ৰান্ত ধাৰণা এটা তেওঁলোকে ৰৈছে। আচলতে এইটো তেওঁলোকৰ এটা ভ্ৰম। এটা কথা স্পষ্ট কৰি কওঁ যে উজনি অসমতো মৎস্য উৎপাদন হয়। এই নগাঁৱৰ পৰা যিসকল আছে আচলতে মাছ আহে, এইবিলাকৰ পৰা আচলতে উজনি অসমৰ যিসকল থলুৱা মৎস্য ব্যৱসায়ী আছে সেই থলুৱা মৎস্য ব্যৱসায়ীসকলৰ বৰঞ্চ লোকচানহে হয়, লাভতকৈ তেওঁলোকৰ লোকচানটো বেছি হয়। কাৰণ সেই নগাঁৱৰ পৰা অতি আচলতে সুলভ মূল্যত তেওঁলোকে মাছ বিক্ৰী কৰাৰ ফলত যিবোৰ আমাৰ লোকেল মাছ আছে, যিবিলাক আচলতে থলুৱা ব্যৱসায়ী আছে, তেওঁলোকে মাছৰ দাম নাপায় আৰু তেওঁলোকৰ ব্যৱসায়ত যথেষ্ট ক্ষতি হয়। এই কথাটো আমি স্পষ্ট কৰি কওঁ, নগাঁৱৰ পৰা মাছ নপঠালে আমি বেয়া নাপাওঁ, ভালেই পাম। অন্তত এই বংগমূলীয় যিসকল আচলতে সংখ্যালঘু লোক আছে, এই লোকসকলে যদি আমাৰ এই অৰ্থনৈতিক অৱৰোধটো তেওঁলোকে যদি আৰম্ভ কৰিব খোজে, আমিও এই অৰ্থনৈতিক অৱৰোধ আৰম্ভ কৰিম। আমাৰ আচলতে শিৱসাগৰকে ধৰি উজনি অসমৰ যিসকল মৎস্য ব্যৱসায়ী আছে তেওঁলোকে অন্ততঃ সকাহ পাব, তেওঁলোকৰ ব্যৱসায়ত উন্নতি হ'ব। আৰু এটা কথা স্পষ্ট কৰি কওঁ, যিমানেই যি নকওক লাগিলে আমাৰ খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰামখন তেওঁলোকে কেতিয়াও মষিমূৰ কৰিব নোৱাৰে। তেওঁলোকে যিমান ভাবুকিনি দিয়ক, যিমান ৰঙা চকু নেদেখাওক, অন্ততঃ উজনি অসমৰ খিলঞ্জীয়া ৰাইজে তাৰ বিৰুদ্ধে বা তাৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ প্ৰতিটো স্তৰতে সাজু হৈ আছে। এয়া প্ৰিয় দৰ্শক, বিভিন্ন দল সংগঠনৰ নেতাৰ ভাষ্য আপোনালোকে শুনিলে, থলুৱা খিলঞ্জীয়া যুৱকৰ ভাষ্য শুনিলে। আগবাঢ়ি আহিব লাগিব থলুৱা যুৱক, অসমীয়া খিলঞ্জীয়া যুৱক আগবাঢ়ি আহিব লাগিব। আৰু এই যি আন্দোলন আৰম্ভ হৈছে ইয়াৰ জৰিয়তে অসমীয়া এইসকল যুৱক বা দল সংগঠনৰ নেতাই ক'ব বিচাৰিছে যে অসমীয়াই বিজ্ঞানসন্মত বা স্বাস্থ্যসন্মতভাৱে খিলঞ্জীয়াই মৎস্য পালন কৰিব জানে। সাৰ দিয়া মাছ, ইউৰিয়া মাছ বা এই ধৰণৰ বিষাক্ত পদাৰ্থ মিহলি কৰা মাছ অসমীয়া মানুহে খাব নিবিচাৰে। অসমীয়া মানুহে সদায় থলুৱা মাছ খাব বিচাৰে, ফৰ্মেলিনযুক্ত মাছ খাব নিবিচাৰে। আৰু সেইবাবে এই ধৰণৰ যি এটা বৰ্তমান পৰিস্থিতিৰ সূচনা হৈছে মৎস্য জেহাদক লৈ বা মিয়া খেদা মিয়া হাত মিয়া ভগাও অভিযানক লৈ, এই মুহূৰ্তত আমি বাৰে বাৰে কৈছোঁ যে এইসমূহ জাতীয় দল সংগঠনে তেওঁলোকে নিজৰ স্থিতি বাৰে বাৰে স্পষ্ট কৰি দিছে যে এই আন্দোলন অসমীয়া আৰু মুছলমানৰ মাজৰ আন্দোলন নহয়। এই আন্দোলন অবৈধ নাগৰিকৰ বিৰুদ্ধে আন্দোলন, এই আন্দোলন সন্দেহযুক্ত নাগৰিকৰ বিৰুদ্ধে আন্দোলন, সন্দেহযুক্ত নাগৰিকৰ আগ্ৰাসনৰ বিৰুদ্ধে আন্দোলন, অসমীয়া প্ৰভুত্ব ৰক্ষাৰ আন্দোলন, এনেকুৱা ধৰণৰ কথা বাৰে বাৰে স্পষ্ট কৰি দিছে। আৰু যি প্ৰসংগ আজি সদনৰ মজিয়া উত্তাল কৰি তোলা পৰিলক্ষিত হ'ল, সদনৰ মজিয়াটো সৰব হৈ পৰিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, এই যে সন্দেহজনক নাগৰিকৰ আগ্ৰাসন, আগ্ৰাসী মনোভাৱ, মৎস্য জেহাদ, এই সম্পৰ্কত আজি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সদনৰ মজিয়াত, আক্ৰমণাত্মক ৰূপ ধাৰণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, মৎস্য জেহাদৰ বা এই যে অৰ্থনৈতিক অৱৰোধৰ কথা প্ৰসংগ সন্মুখলৈ আহিল, এই প্ৰসংগত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি ক'লে সদনৰ মজিয়াত, আগবঢ়াইছো আমি সেই ভাষ্য।
আপোনালোকৰ ফালৰ পৰা কোনোবাই মই নকওঁ যে আমি নগাঁৱৰ পৰা মাছ নপঠাওঁ, তাৰমানে ইজ ইট ন যে ইকনমিক ব্লকেট, এইটো এটা ইকনমিক ব্লকেট আৰম্ভ কৰি দিলে। তাৰমানে ইমান দিন আপোনালোকে যিবিলাক মোক কৈ আছিল যে এইবিলাক হিমন্ত বিশ্ব শৰ্মাই এনেই কয়, এনেইটো কোৱা নাই, যিটো প্ৰমাণ হৈ গ'ল যে আপোনালোকৰ মাইণ্ডত ইকনমিক ব্লকেটটো মূৰত আছে। ইতি যে আজি ইমান দিনে যেতিয়া ইয়াতে কি কৰে গুৱাহাটীৰ চব্জিৰ দাম বঢ়োৱাটো, এতিয়াতো আপুনি 1:1 লিংক কৰি দিয়ক। আজিলৈকে অসমত কোনেও কোৱা নাই যে অমুকৰ আপুনি মাছ নাই পঠোৱা, মাছ অন্ধ্ৰপ্ৰদেশৰ পৰা আহিব, মাছ অসমৰ ল'ৰাই উৎপাদন কৰিব। যেতিয়ালৈকে অসমত খিলঞ্জীয়া মানুহখিনিৰ অধিকাৰ সুৰক্ষিত হৈ থাকিব সকলোৱে সব কৰিব পাৰিব, কিন্তু খিলঞ্জীয়া মানুহখিনিক যদি আপোনালোকে দাবী ধমকি দি বহাব খোজে পৰিৱেশটো ঠিক। সেয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰত্যক্ষভাৱে অভিযোগ আনিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যে এনেকুৱা ধৰণৰ পৰিকল্পনা পূৰ্বৰ পৰাই আছে আৰু সেই কথাই দেখা দিব বিচাৰিছে, বা আছুৰ সভাপতি উৎপল শৰ্মাই সেই কথাই কৈছে যে এটা বিশেষ সম্প্ৰদায়ক লৈ বিভিন্ন ধৰণৰ বিতৰ্ক চলি আছে। এতিয়া এইসকল লোকে নহ'লে যে অসমত মাছৰ উৎপাদন নহ'ব সেই কথাই প্ৰমাণ কৰিব বিচাৰিছে নেকি এইসকল লোকে, সেই প্ৰশ্ন আছুৰ সভাপতি উৎপল শৰ্মাই উত্থাপন কৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে অসমত বৰ্তমানলৈকে বিশেষকৈ পাইকাৰী যোগান ইয়াৰ নাছিল আৰু এতিয়া প্ৰয়োজনত সেয়াও দৰকাৰ হ'লে অসমীয়া যুৱকে কৰিব পাৰিব লাগিব বুলি বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ছ'চিয়েল মিডিয়াতো বিভিন্নজনে এই বিষয়ত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। অসমীয়া খিলঞ্জীয়া যুৱকে এতিয়া পুখুৰী, ফিচাৰী, খান্দি, খাল, বিল, নৈত এতিয়া মাছ জীয়াই মৎস্য উৎপাদন কৰক আৰু বিজ্ঞানসন্মত আৰু স্বাস্থ্যসন্মত মৎস্য উৎপাদনেৰে বজাৰ দখল কৰক, নিজৰ পথাৰ, নিজৰ বজাৰ সদৃশ এনেকুৱা ধৰণৰ এটা পৰিৱেশ গঢ়ি তোলক, সেই দাবী এই মুহূৰ্তত খিলঞ্জীয়া বিভিন্ন দল সংগঠনৰ নেতাই উত্থাপন কৰিছে। আৰু অনির্দিষ্টকাললৈ যি মৎস্য মীনপালক সন্থা, নগাঁৱৰ মীনপালক সন্থাই যি মৎস্য জেহাদৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, অনির্দিষ্টকাললৈ উজনি অসমলৈ মাছ ৰপ্তানি কৰা নহয়, এই ক্ষেত্ৰত চেলেঞ্জ একচেপ্ট কৰিছে, প্ৰত্যাহ্বান গ্ৰহণ কৰি উজনি অসমৰ দল সংগঠনৰ নেতাসকলে বা নেতৃত্বই কৈছে যে অনির্দিষ্টকাল নহয়, চিৰদিনলৈ মধ্য অসম বা নামনি অসম মধ্য অসমৰ পৰা নগাঁও মীনপালক সন্থাই উজনি অসমলৈ মাছৰ ৰপ্তানি বন্ধ কৰক, কিয় অনির্দিষ্টকাললৈ বা কিয় কেইবা দিনলৈ চিৰদিনৰ বাবে বন্ধ কৰক বুলি চেলেঞ্জ একচেপ্ট কৰিছে, প্ৰত্যাহ্বান গ্ৰহণ কৰিছে উজনি অসমৰ দল সংগঠনসমূহে। গতিকে এতিয়া এনেদৰে মৎস্য জেহাদে তোলপাৰ লগাইছে উজনি অসম, মধ্য অসম তথা সমগ্ৰ ৰাজ্য। প্ৰতিটো আপডেট জনাই থাকিম, এই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কি জনাওক, আপুনিও আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত।